প্ৰিপেৰেশ্যন কেনেকুৱা চলি আছে তোমালোকৰ? নতুন এটা লেকচাৰ, ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিম হায়াৰ ছেকেণ্ডেৰী 2026 কাৰণে ইনভাৰ্ছ ট্ৰিগন'মেট্ৰিক ফাংচনৰ কুৱেশ্যন চাবা। যোনকেইটা কুৱেশ্যন মই কৰাম তাৰ ভিতৰতে আহিব, কাৰণ এক্সাম্পলৰ কুৱেশ্যন বহুত আহে। তো ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা, এইটো বুকৰে কুৱেশ্যন হয়। কুৱেশ্যনটো দিছে যে চ' ডেট চাইন ইনভাৰ্ছ 2x √1 - x স্কুৱেৰ, এইটো প্ৰুভ কৰিব লাগে। 2 sin inverse x, তো আমি ফাৰ্ষ্ট কি কৰিম, লেট এক্সৰ ভেলুটো আমি কি ল'ব লাগিব, চাইন থিটা ল'ব লাগিব। এক্সৰ ভেলুটো যদি চাইন থিটা হয়, তো ইয়াৰ পৰা আমি এটা বস্তু গম পাম যে থিটাৰ ভেলুটো কি হ'ব, চাইন ইনভাৰ্ছ এক্স হ'ব। এতিয়া আমি এক্সৰ জেগাত ৰিপ্লেচ কৰি দিম 2 * চাইন থিটা √1 - চাইন স্কুৱেৰ থিটা টু চাইন থিটা। এতিয়া √1 - চাইন স্কুৱেৰ থিটা কি হয়, কছ থিটা হয়। ঠিক আছে, এতিয়া আমি ক্লাছ 11ত পাইছোঁ এটা বহুত চিম্পল ফৰ্মুলা আমি পাইছোঁ, 2 চাইন থিটা কছ থিটা কাৰ ফৰ্মুলা হয়, চাইন 2 থিটাৰ ফৰ্মুলা। তো চাইন ইনভাৰ্ছ চাইন কেঞ্চেল হৈ ইয়াৰ ভেলুটো কি আহিব, 2 থিটা আহি যাব। আৰু থিটাৰ ভেলু আমি অলৰেডি চাইন ইনভাৰ্ছ এক্স লৈছোঁ, তো 2 চাইন ইনভাৰ্ছ এক্স, এইটো আমাৰ প্ৰুফ, হেন্স প্ৰুফ। ঠিক আছে, ইজি কুৱেশ্যন, 3 মাৰ্কছৰ কাৰণে আহিব পাৰে, 2 মাৰ্কছৰ কাৰণেও আহিব পাৰে। নেক্সট কুৱেশ্যনটো চাব, চাইন ইনভাৰ্ছ এইবাৰ 2x √1 - x স্কুৱেৰটো 2 cos ইনভাৰ্ছ এক্সত প্ৰুফ কৰিব লাগে। আমি কি কৰিম, এগেইন লেট এক্স ইকুৱেল টু এবাৰ কি ল'ম, কছ থিটা ল'ম। ইয়াৰ পৰা আমি কি পাম, থিটা ইকুৱেল টু কছ ইনভাৰ্ছ এক্স হ'ব। ঠিক আছে, এতিয়া যোনটো দিয়া আছে চাইন ইনভাৰ্ছ 2 * এক্সৰ জেগাত পুট কৰি দিম কছ থিটা √1 - কছ স্কুৱেৰ থিটা। তো ইয়াৰ পৰা আমি কি পাম, চাইন ইনভাৰ্ছ 2 cos থিটা চাইন থিটা পাম। এগেইন আমি ইয়াৰ ফৰ্মুলা জানো, চাইন 2 থিটাৰে ফৰ্মুলা হয় এইটো, চাইন ইনভাৰ্ছ কেঞ্চেল হৈ কিনে ইয়াত আহিব 2 থিটা, আকৌ থিটাৰ ভেলুটো কছ ইনভাৰ্ছ এক্স আছিলে, চ' 2 cos ইনভাৰ্ছ এক্স। বহুত ইজি প্ৰুফ হয়, ইয়াৰ প্ৰুফটো বুকত দিয়া নাই ছেকেণ্ড পাৰ্টটো, তো ছেকেণ্ড পাৰ্টটো অহা চান্স বেছিকৈ থাকিব। ঠিক আছে, নেক্সট কুৱেশ্যনটো চোৱা, এক্সপ্ৰেছ tan ইনভাৰ্ছ cos x ডিভাইডেড বাই 1 - sin x, ইয়াৰ ভেলুটো দিয়া আছে -3π/2 পৰা π/2 লৈ, ইয়াক চিম্পলেষ্ট ফৰ্মত লিখিব লাগে। ঠিক আছে, অ'কে। এই কুৱেশ্যনটো কৰাৰ আগত তোমালোকে দুটামান ফৰ্মুলা চাই ল'বা। এটা হ'ল cos xটোক আমি cos স্কুৱেৰ x/2 - sin স্কুৱেৰ x/2 লিখিব পাৰোঁ, কাৰণ cos 2 থিটাৰ ফৰ্মুলা হয় cos স্কুৱেৰ থিটা - sin স্কুৱেৰ থিটা, তাৰ পৰা আমি এইটো পাই যাম। এগেইন sin xটোকো আমি লিখিব পাৰোঁ 2 sin x/2 cos x/2। এই দুটা ফৰ্মুলা ইনভাৰ্ছ ট্ৰিগো বহুতবিলাক কুৱেশ্যন ইউজ হয়, তো তোমালোকে এই দুটা ফৰ্মুলা লিখি ল'বা। এতিয়া আমি সলভ কৰিম tan ইনভাৰ্ছ cos x ডিভাইড বাই 1 - sin x ইকুৱেল টু কি হ'ব, tan ইনভাৰ্ছ cos xৰ জেগাত পুট কৰি দিয়া cos স্কুৱেৰ x/2 - sin স্কুৱেৰ x/2। 1টোক আমি কি লিখিব পাৰোঁ, cos স্কুৱেৰ x/2 প্লাছ sin স্কুৱেৰ x/2, কাৰণ cos স্কুৱেৰ থিটা প্লাছ sin স্কুৱেৰ থিটা 1 হয়, মাইনাছ sin xটো আমি কি লিখিম 2 sin x/2 cos x/2। বহুত ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন, অহাৰ চান্স বহুত বেছি আছে। ঠিক আছে, নেক্সট, তো এইটো কি হ'ব tan ইনভাৰ্ছ
ওপৰৰ পাৰ্টটো সেম ৰাখিম cos x/2 minus sin x/2 তলৰ পাৰ্টটো কি হৈ যাব a² plus b² minus 2ab তো a minus b whole square তো cos x/2 minus sin x/2 আমি এটো হোল স্কয়াৰ লিখিব পাৰিম এটা ওপৰৰ পাৰ্টটো চোৱা এটো a² minus b² আছে তো cos x/2 minus sin x/2 আৰু কি লিখিব পাৰিম cos x/2 plus sin x/2 লিখিব পাৰিম ঠিক আছে আৰু ইয়াৰ তলৰ পাৰ্টটো cos x/2 minus sin x/2 হোল স্কয়াৰ আছে তো ইয়াৰ এটা পাৰ্ট এটো আৰু ইয়াৰ ক্যান্সেল হৈ যাব তো ইয়াৰ পৰা আমি কি পাই যাম tan inverse cos x/2 plus sin x/2 divided by cos x/2 minus sin x/2 এতিয়া আমি কি কৰিম ওপৰ তলে cos inverse cos x/2 ৰে ডিভাইড কৰি দিম ভিতৰৰ প্ৰডাক্টটো ঠিক আছে তো তেতিয়া কি হৈ যাব tan inverse ইয়াত আহি যাব 1 plus tan x/2 আৰু তলৰ পাৰ্টটো আহি যাব 1 minus tan x/2 ঠিক আছে এতিয়া সবা ইন্টারেস্টিংলি 1 ক মই tan 45 ডিগ্ৰী লিখিব পাৰিম tan pi/4 plus tan x/2 লিখিব পাৰিম আৰু ডিভাইড বাই 1 minus tan pi/4 into tan x লিখিব পাৰিম আমাৰ সুবিধাৰ কাৰণে tan x/2 এটো কেলে কৰিলো tan a plus tan b divided by 1 minus tan a tan b এটো ফৰ্মুলা কি হয় tan a plus b হয় তো tan ভিতৰত কি আহিব pi/4 plus x/2 और tan कैंसिल हो जाओ तो फाइनल आंसर तो क्या है वो pi/4 plus x/2 बहुत इम्पोर्टेंट क्वेश्चन है बहुत ভাল क्वेश्चन है ये क्वेश्चन आर चांस बहुत আছে सो তোমালোকে এবাৰ ভালকে চাই লবা গুটে সলিউশনটো খালি এটো মই ৰাখিবা যে এই ফৰ্মুলাটা মই ৰাখিবা cos x তো আমি কি লিখিব পাৰো cos square x/2 minus sin square x/2 আৰু sin x তো আমি কি লিখিব পাৰিম 2 sin x/2 cos x/2 ঠিক আছে চলো বঢ়িয়া নেক্সট কোৱেশ্চন রাইট cot inverse root over 1 x² minus 1 x ৰ ভ্যালু 1 তকৈ বেছি হ'ব লাগিব ইয়াক সিম্পলেস্ট ফৰ্মত লিখিব লাগে তো আমি কি কৰিম ইয়াৰ সাবস্টিটিউশনটো মই ৰাখিবা তোমালোকে জানা যে sec square theta minus 1 to কি হয় tan theta হয় তো সেই কাৰণে আমি x ৰ ভ্যালু কি লম let x equal to sec theta ঠিক আছে তো এটা আমি কি কৰিম cot inverse অফ ভিতৰত 1 by root over sec square theta minus 1 আৰু sec ৰ ভ্যালু হতে 1 তকৈ ডাঙৰ হয় তো আমাৰ ডোমেইন লওঁতে একো প্ৰবলেম নহয় ঠিক আছে নেক্সট তো এটো কি হৈ যাব cot inverse 1 by এটো root over tan square theta হৈ যাব তো এটো tan theta হৈ যাব আৰু 1 by tan theta কি হ'ব 1 by tan theta হৈ যাব তোমাৰ cot theta তো ইয়াৰ পৰা আমি কি পাই যাম theta পাই যাম আৰু theta ইকুৱেল টু কি হ'ব sec inverse x কাৰণ আমি sec theta to x লৈছো তো theta ৰ ভ্যালুটো sec inverse x হ'ব বুজি পালা sec inverse x ঠিক আছে ইম্পৰ্টেন্ট কোৱেশ্চন হয় এটো হল ইয়াৰ সিম্পলেস্ট ফৰ্ম নেক্সট এটো সিম্পলেস্ট ফৰ্মতে নিব লাগে tan inverse 3a square x minus x cube divided by a cube minus 3ax square আৰু x ৰ এটা ডোমেইন দিয়া আছে আৰু a greater than 0 বুলি কৈছে তো আমি কি লম x ৰ ভ্যালু আমি লম a tan theta let x equal to a tan theta তো ইয়াৰ পৰা এটা বস্তু চোৱা tan theta ৰ ভ্যালুটো কি পাম আমি x divided by a আৰু ইয়াৰ পৰা আমি theta ৰ ভ্যালু কি পাম tan inverse x by a good এতিয়া যোনটো দিয়া আছে তাৰ আমি পুট কৰি দিম tan inverse 3a square into a tan theta minus
a tan theta whole cube and divided by a cube minus 3a into a tan theta whole square whole. The next hour এইটো tan inverse কি হ'ল আমাৰ 3a cube tan theta minus a cube tan cube theta divided by a cube minus 3a cube tan square theta. তো এতিয়া দেখিছা ওপৰত a cube দুটাৰে কমন আহি যাব তো ইয়াৰ পৰা মই এটা a cube বাহিৰত লৈ আহিব পাৰিম a cube বাহিৰত আনিলে 3 tan theta minus tan cube theta divided by ইয়াৰ পৰা a cube কমন হ'লে 1 minus 3 tan square theta এইটো a cube cancel এতিয়া তোমালোকে দেখিছা 3 tan theta minus tan cube theta divided by 1 minus 3 tan square theta ইয়াৰ ফৰ্মুলা তোমালোকে ক্লাছ 11 ত পাই আহিছা ইয়াৰ ফৰ্মুলা হ'ল tan 3 theta ঠিক আছে tan cancel যাব ইয়াৰ পৰা আমি কি পাম 3 theta পাম আৰু থিটাৰ ভ্যালুটো আমি অলৰেডি ফাইন্ড কৰি থৈছো 3 ইনটু থিটাৰ ভ্যালু আমি কিমান পাইছিলো tan inverse x by a তো 3 ইনটু tan inverse x by a এই গোটেইকেইটা কোৱেশ্চন তোমালোকে ভালকে চাই যাবা প্লাস এনসিআরটি গোটেই কোৱেশ্চনস তোমালোকে ভালকে কৰিবা ঠিক আছে আৰু যোনবোৰ কোৱেশ্চন নোৱাৰা কমেন্টত লিখি দিবা মই ডেফিনেটলি নেক্সট ভিডিঅ'ত সলভ কৰিম আৰু ইয়াৰ পিছত মই তোমাক এখন টেবল দি দিছো 1 মাৰ্ক কোৱেশ্চনৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় আৰু এইকেইটা মনত ৰাখাটো বহুত বেছি ইম্পৰ্টেন্ট sin inverse x or তোমাৰ ডোমেইন কি হয় -1 ৰ পৰা 1 cos inverse আৰু sin inverse দুটাৰে সেম -1 ৰ পৰা 1 cosec or r minus open interval -1 ৰ পৰা 1 sec or ইয়াৰ লগত সেম tan inverse or r হয় ঠিক আছে আৰু এফালে ৰেঞ্জটো চাবা sin or -π/2 পৰা π/2 cos or 0 to π cosec or -π/2 পৰা π/2 ক্লোজ ইন্টাৰভেল আছে আৰু 0 to আমি মাইনাস কৰি দিম কাৰণ cosec 0 ডিফাইন নহয় সিমিলাৰলি sec π/2 ডিফাইন নহয় 0 পৰা π লম আমি tan আমি ওপেন ইন্টাৰভেল -π/2 পৰা π/2 লম কাৰণ π/2 ডিফাইন নহয় আৰু cot আমি 0 পৰা π লম এই শৰ্টখন তোমালোকে একদম মনত ৰাখিবা এক মাৰ্কৰ কোৱেশ্চন ডাইৰেক্টলি আহি যায় কেতিয়াবা আৰু এটো ভুল হলে আমাৰ দিগদাৰ হৈ যাব ইনফ্যাক্ট আমি প্ৰিন্সিপাল ৰেঞ্জ উলাওতেও আমাৰ দৰকাৰ হয় তো এখন শৰ্ট তোমালোকে মুখস্থ কৰি লবা মনত ৰাখি লবা আৰু বাকি যিখিনি কোৱেশ্চন আজি ভালকে কৰাইছো এইখিনি তোমালোকে এবাৰ ভালকে কৰি যাবা ঠিক আছে চলো নেক্সট ভিডিঅ'ত লগ পাম থ্যাংক